Hello friends, how are you? pranjals vlogলৈ আপোনাক স্বাগতম জনাইছো। আৰু মই আজি বনাব লৈছো চিকেন গ্ৰেভি ৰেচিপি এটা। আজি আসলতে এটা খানা খাম আৰু খানাটোত মোৰ দাদা কেইজনমান আছে। এই বুলি ৰেচিপিটো আজি বনাব লৈছো আৰু আজি মোৰ লগত মোক হেল্প কৰি আছে এয়া যাদৱ ভাই। আদা নহৰু জলকীয়া পেষ্ট বনোৱাত ব্যস্ত আছে। প্ৰায় যাদৱ ভাই আদা নহৰু খুন্দা কামখিনি শেষ কৰিলে, এতিয়া মোৰ পাল। আৰু আজি বনাম বৰ ইণ্টাৰেষ্টিং হয়। এটা ষ্টভত পাম দিয়া ষ্টভ, বহুত আগতে ভাত বনাই খাইছিলোঁ আৰু আজি বহুত দিনৰ মূৰত আজি পাম দিয়া ষ্টভ এটাত বনাব লৈছোঁ। কেৰাহীটো গৰম হ'বলৈ দিছিলোঁ আৰু এতিয়া মই তেলখিনি ঢালিছোঁ। আৰু গৰম হৈ উঠা তেলখিনিত মই এতিয়া ফুটাই লওঁ শুকান জলকীয়া এটা, কিয়নো ভালকৈ শুকান জলকীয়াটো ফ্ৰাই হোৱাৰ পিছত এটা ফ্লেভাৰ আহে আৰু খাবলৈ বৰ মজা লাগে। পিঁয়াজখিনি দি লৈছোঁ। পিঁয়াজ প্ৰায় 1.5 পোৱামান হ'ব। গোটেইখিনি পিঁয়াজ এতিয়া মই দিয়া নাই, কিয়নো ফ্ৰাই হোৱাৰ পিছত আধাখিনি পিঁয়াজ মই পিছত দি লওঁ। আৰু এতিয়া গোটেইখিনি দি আদা নহৰু পিঁয়াজ লৰাব লৈছোঁ। আৰু এতিয়া কাটি ধুই লোৱা চিকেনখিনি দিছোঁহি। মই প্ৰায়বোৰ ৰেচিপিতে চিকেনটো মেৰিনেট কৰি লওঁ, কিন্তু আজি মই মেৰিনেট কৰি লোৱা নাই, কিয়নো আমি ড্ৰাই ফ্ৰাই খোৱাৰ বৰ এটা হেঁপাহ আছে। আজি ড্ৰাই ফ্ৰাই হিচাপতে বনাম, অকণমান গ্ৰেভিও থাকিব, সেইকাৰণে মই আজি মছলাটো দি লোৱা নাই। এতিয়া তেলত দি ভালকৈ লৰাব লৈছোঁ। এতিয়া মই ইয়াতে এড কৰিম নিমখখিনি, তাৰপিছত মই দি ল'ম গোটা গৰম মছলা গুড়িখিনি, প্ৰায় 1.5 চামুচ জিৰা গুড়ি, আৰু প্ৰায় 1.5 চামুচমান হালধি গুড়ি, কেইটামান কেঁচা জলকীয়া টুকুৰা দি লৈছোঁ। স্পাইচি হ'লে অকণমান খাই ভাল লাগিব। লৰাইছোঁ। এতিয়া দি লৈছোঁ কেইটুকুৰামান বিলাহী। আচলতে বিলাহী দিবলৈ মনেই নাই, কিয়নো আজিকালি বিলাহী দি একেবাৰে কামত নাহে। অকণমান টমেটো চচ দিলে ইয়াৰ টেষ্টটো বাঢ়ে, সেইকাৰণে মই বিলাহীক আজিকালি সান্তনা বুলিয়ে কওঁ। মানে বিলাহী খোৱাৰ সান্তনা এটাহে পোৱা যায়, বিলাহীৰ অৰিজিনেল টেষ্টটো আজিকালি পোৱা নাযায়। সেইকাৰণে আপোনালোকে অকণমান টমেটো চচো এড কৰি ল'ব পাৰিব। মই তেল যিমানখিনি দিছিলোঁ তাতকৈ দুগুণ তেল আকৌ এতিয়া চিকেনৰ পৰা ওলাই আছে। গতিকে চিকেন বনালে বৰ বেছি এটা তেল দিব নালাগে। দেখিছেই তেলবোৰ কেনেকৈ উতলি উঠিছে। মাংসখিনি কেৰাহীত প্ৰায় লাগি ধৰিছে, আৰু লাগি ধৰা সময়খিনিত মই এতিয়া লৰাব লৈছোঁ। মাংসখিনি লাগি ধৰিলে বহুতে ভয় কৰে, আচলতে ভয় কৰিব নালাগে। লাগি ধৰিলে মাংসৰ অৰিজিনেল টেষ্টটো আহে। গতিকে মই নিজে লগাই লৈছোঁ আৰু এতিয়া লাৰিব ধৰিছোঁ। প্ৰায় আধা গিলাচ পানী ঢালি লৈছোঁ আৰু ওপৰত দি লৈছোঁ এতিয়া মই কাটি থোৱা পিঁয়াজৰ টুকুৰাকেইটা। এটা মই চাইজত কাটি লৈছিলোঁ, দেখিবলৈ এনেকুৱা হৈছে টুকুৰাকেইটা। আৰু মই প্ৰায় 30 ছেকেণ্ডমান সময় পিঁয়াজখিনি মাংসৰ লগত ফ্ৰাই কৰিম, তাতকৈ বৰ বেছি সময় নকৰোঁ। কাৰণ 30 ছেকেণ্ডমান সময় যদি এতিয়া ফ্ৰাই কৰোঁ, তেতিয়াহ'লে পিঁয়াজৰ ক্ৰাঞ্চিনেছটো থাকিব আৰু পিঁয়াজৰ এটা ফ্লেভাৰো পোৱা যাব, খাই ভাল লাগিব। গতিকে 30 ছেকেণ্ড মই এতিয়া ফ্ৰাই কৰি ল'ম। আৰু মোৰ আজি চিকেন গ্ৰেভিটো ৰেডি হৈ উঠিছে, আৰু কিছু সময় পিছত মই নমাম। অকণমান লাৰি দিছোঁ।
আৰু এয়া ৰেডি মোৰ আজিৰ ৰেচিপি চিকেন গ্ৰেভি উইথ অনিয়ন। বন্ধু-বান্ধৱীসকল মোৰ ভিডিঅ'টো চাই ভাল পালে আপোনালোকে লাইক কমেণ্ট শ্বেয়াৰ কৰিব আৰু নতুন বন্ধু-বান্ধৱীসকললৈ মোৰ অনুৰোধ থাকিব মোৰ ভিডিঅ'টো চাই ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব আৰু টিলিঙটো বজাবলৈ নাপাহৰিব। আজিলৈ এৰিছোঁ, পিছলৈ আৰু এটা নতুন ভিডিঅ'ৰ সৈতে লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে বাই বাই।